পলিয়াবাৰত ভয়াবহ দুৰ্ঘটনাত মৃত্যু ছবছৰীয়া ছাত্ৰীৰ। মুহূৰ্ততে হেৰাই গ'ল বিদ্যালয়ৰ পৰা ঘৰলৈ আহি থকা কণমানি নিকিতা। ইটাভৰ্তি এখন বাহনৰ খুন্দাত ইটাতে নিহত হয় ছাত্ৰী নিকিতা শইকীয়া। ঘৰৰ সমীপতে টেম্পোৰ পৰা নামি পথ পাৰ হ'ব খোজোতেই ঘটিল ভয়ংকৰ দুৰ্ঘটনা। শোকাভিভূত হৈ পৰা পিতৃ মাতৃ দুয়োকে চিকিৎসালয়ত ভৰ্তি। কলিয়াবৰ হাতবৰ বামুনী পথৰ আখিৰঙাত শনিবাৰে দুপৰীয়া সংঘটিত হয় এক শোকাবহ দুৰ্ঘটনা। বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ পথত ইটাভৰ্তি এখন বাহনৰ খুন্দাত থিতাতে নিহত হয় নিকিতা শইকীয়া নামৰ এগৰাকী ছবছৰীয়া ছাত্ৰী। কলিয়াবৰ শিশু নিকেতনৰ প্ৰথম শ্ৰেণীৰ ছাত্ৰী নিকিতা এখন টেম্পোত উঠি ঘৰলৈ উভতিছিল। ঘৰৰ সমীপত টেম্পোৰ পৰা নামি পথ পাৰ হ'ব খোজোতেই তীব্ৰবেগী এখন ইটা পৰিবাহী বাহনে ছাত্ৰীগৰাকীক খুন্দা মাৰে। দুৰ্ঘটনাটোত আখিৰঙাৰ নয়নজ্যোতি শইকীয়া আৰু মণি শইকীয়াৰ একমাত্ৰ কইনা নিকিতা শইকীয়া থিতাতে নিহত হয়। দুৰ্ঘটনা সংঘটিত কৰা ইটাভৰ্তি AS05AC5001 নম্বৰৰ এই বাহনখন পলায়ন কৰে। পৰৱৰ্তী সময়ত জখলাবন্ধ আৰক্ষীয়ে বাহনখন জব্দ কৰে। ইফালে দুৰ্ঘটনাৰ পিছতে অঞ্চলটোত শোকাকুল পৰিৱেশৰ সৃষ্টি হয়। একমাত্ৰ কন্যাক হেৰুৱাই শোকাভিভূত হৈ পৰা পিতৃ মাতৃ দুয়োকে কলিয়াবৰ মহকুমা চিকিৎসালয়ত ভৰ্তি কৰিব লগা হয়। নিউজ ডেস্ক রিপোর্ট নিউজ 13।